জনাইছো মৰম জনাইছো কিতাপখনৰ কথা কবলে হলে কি কম বুলি আসলে এনেকুৱা হৈ যায় সুধিলে বহুত কথা ক'ব নোৱাৰি নুসুধিলে কথাবোৰ ওলাই আহে নিজে নিজে কিতাপখনৰ কাৰণে মোক প্ৰথম ফোন কৰিছিলে আমাৰ অনিতম ওজাবাই অনিতম বা ইয়াতে অলপতে দেখিলোঁ মই তেখেতক অনিতম বা ফোন কৰিছিলে মোক যে খানাজ কিতাপ এখন এনেকৈ লিখিব লাগে এনেকৈ মহাস্যতা আচাৰ্য তাৰপিছত বাছৰি বাৰ লগত মই কথা পাতিলোঁ কিতাপখন লিখিব পৰা প্ৰথমতে মোৰ এইখন দ্বিতীয়খন কিতাপ মোৰ প্ৰথম কিতাপখন ৰিচাইকেল বুলি মই প্ৰথমতে ভাবিলোঁ আচলতে নিজে এজন এগৰাকী সাংবাদিক কেনেকৈ সময় মিলাম তেতিয়া মায়ে ক'লে মোৰ শ্ৰীমানেও ক'লে যে পাৰিবি লিখি যা আৰু মোৰ দাদা তেওঁ যে এইখন পৃথিৱীত নাই তেওঁ মানে সদায় মোক ইনস্পিৰেশ্যন দিয়ে যে কিতাপ এখন কিতাপ লিখিব লাগে মই পঢ়া শুনাটোৰ লগত সদায় টাচত থাকিব লাগে তাৰপিছত কিতাপখনৰ কথা পাতিবলৈ আহিলোঁ মই বাছৰি বাৰ ঘৰত কিছুমান মানুহ লগ পালে এনেকুৱা লাগে যেন মানুহগৰাকী বহুদিন আগৰ পৰাই লগ পাইছোঁ কথা পাতিছোঁ তেনেকুৱা বা আৰু আন্তিক লগ পাওঁ মোৰ তেনেকুৱাই অনুভৱ হ'ল কিতাপখন পিছদিনাখনৰ পৰা লাগি গ'লোঁ হাতে কামে কিতাপখন লিখিব ঘৰত অকণমানি তাতকৈ বাছৰি পৰা মই আৰু আন্টিয়ে যেতিয়া কথাবোৰ কৈ যায় কিবা এটা পাহৰিলেই আন্টিয়ে লগে লগে আগ ধৰে বাছৰি পৰা লগে লগে আগ ধৰে যে এইটো ইনচিডেণ্টত এইখিনি এইখিনি হৈছিলোঁ আমি খুব এনজয় কৰিলোঁ লিখিলোঁ আচৰিত ধৰণে লিখিলোঁ মানে একৈছ দিন সময়ৰ ভিতৰত দুৰ্গা পূজা কৰিলোঁ মাজতে একৈছ দিন সময়ৰ ভিতৰত আমি লিখি মই কিতাপখন লিখি শেষ কৰিলোঁ আন্টিয়ে জীৱনৰ বহুত নিলিখা কথা মোক কৈ গ'ল আৰু কলমৰ চিয়াহীৰে মই কিতাপৰ আকাৰত কথাখিনি উলিয়াবলৈ যত্ন কৰিলোঁ কিমান সাৰ্থক হৈছোঁ নাজানো সেইখিনি পাঠকে জনাব বাকী এইখিনিৰ মাজতে মই অকলে কৈ থাকিলে ভাল নালাগিব মই অকণমান সময় কাৰণে বাছৰি বাক বিচাৰিছোঁ ষ্টেজত তেখেতে বাকীখিনি কওঁ বুলি আশা কৰিছোঁ থেংক ইউ ফাৰ্নাজ আৰু মোৰ অতি আদৰৰ বাইদেউ ময়ূৰ দা ডক্টৰ ৰবীন্দ্ৰ তেওঁক মই শৰ্মাক বৰ এইকেইদিনতে লগ পোৱা আৰু আজি যিসকল আমাৰ অতিথি ইয়াতে প্ৰেজেণ্ট আছে এইখন কিতাপ লেখা এটা যেতিয়া ফাৰ্ষ্ট মই ভাবিলোঁ কাৰণ মই সৰুৰ পৰা মাক দেখি আহিছোঁ শ্বি ইজ এ ভেৰি ডিফাৰেণ্ট কাইণ্ড অফ এ লেডি ইন দ্য চেন্স যে তেওঁ সাংঘাটিক শ্বি ৱাজ ডিটাৰমাইণ্ড আৰু লাইফত ইমানখিনি ধৰক এডভাৰ্চিটিজ আছিলে সকলোৱে জানে এতিয়া আই লষ্ট মাই ফাদাৰ ৱেন আই ৱাজ অনলি ফ'ৰ তাৰপিছত মায়ে যেনেকৈ আমাক চাৰিগৰাকীকৈ ডাঙৰ দীঘল কৰিলে আৰু এটা সদায় এটা বস্তু শিকালে যে ছোৱালী হ'লেও যে আমি আমাৰ নিজৰ এটা আইডেণ্টিটি আমি ক্ৰিয়েট কৰিব লাগে আৰু গোটেইখিনি সমাজৰ কাম কৰি উঠিও যে নিজৰ কাৰণে এটা সময় কেতিয়াবা উলিয়াব লাগে বা নিজে ভাল পোৱা কামখিনি কৰিব লাগে সেই বস্তুটো মায়ে আমাক সদায় শিকালে আৰু পঢ়ি যোৱাটো ইমান ইম্পৰ্টেণ্ট নহয় মই জানো যে মইতো সৰু ল'ৰা ছোৱালীৰ লগত কাম কৰোঁ চ' মই এইটো জানো যে এক্সাম্পল ইজ মোৰ ইম্পৰ্টেণ্ট দেন ৱৰ্ডছ চ' আমি সদায় মাক দেখি আহিলোঁ সেইটো কৰা চ' এটা সৰু ইঞ্চিডেণ্ট যদি মই ক'ব যাওঁ মই যেতিয়া দিল্লী ইউনিভাৰ্চিটিত পঢ়িছিলোঁ তেতিয়া আমাৰ হঠাৎ আমি তেতিয়া নতুনকৈ দিল্লীত গৈছোঁ ধৰক কিবা কিবি বস্তু নাইকিয়া হৈছে চিলিণ্ডাৰ নাইকিয়া হৈছে আমাৰ ৰান্ধিব থাকে তেতিয়া মোৰ লগৰ ৰুমমেটছবিলাকে সদায় ভাবে তলত যোনবিলাক ল'ৰা থাকিলে বিভিন্ন পি জি একমডেশ্যন ইয়াক কওঁ সি লৈ আহিব কিন্তু মোৰ সদায় ধাৰণাটো এইটো নহয় বস্তুটো নাই মই নিজে কৰোঁ কাৰণ মই এইটো সদায় মাক দেখিছিলোঁ কৰা আমি কাৰো ওপৰত ডিপেণ্ড কৰিব নোৱাৰিছিলোঁ কাৰণ আমি মা ৱাজ লাইক ফাদাৰ এণ্ড মাদাৰ ফিগাৰ টু আছ চ' সেই বস্তুটোৱে শিকি আৰু দেখি ডাঙৰ হ'লোঁ এণ্ড টুডে আই ফিল ডেট এইটো খুব ডাঙৰ এটা এক্সাম্পল সকলোৰে বাবে আৰু এগৰাকী লেডিয়ে এতিয়া দেউতা ঢুকোৱাৰ পাছতো তেওঁ দেউতাৰ গোটেইখিনি কামো কৰিছিলে আৰু যিমানখিনি কিতাপৰ কাম কৰিবলগীয়া আছিলে গোটেই কৰিছিলে তাৰ ওপৰত নিজে হেণ্ডিকত এটা চাকৰি ল'লে আৰু আমাক ইমান ভালকৈ ডাঙৰ কৰিলে চবকে বাহিৰত পঢ়ালে চ' এইখিনি যে এক্সপ'জাৰ আমি পালোঁ আজি মই মানে আই কে নট এক্সপ্ৰেছ উইথ মাই ৱৰ্ডছ আৰু আজি যেতিয়া এই অটোবায়'গ্ৰাফিখনে ইট ইজ চিইং দ্য লাইট অফ দ্য ডে আই থিংক ইট ইজ ওৱান অফ মাই মষ্ট ফুলফিলিং ডেইজ ডে অফ মাই লাইফ আৰু এতিয়া যেতিয়া আমি কিতাপখন দুঘণ্টা আহিলে আমি প্ৰশান্ত ৰাজগুৰুৰ দাদা হয় টিকেট আহিলে যেতিয়া আমি বাইদেউ উন্মোচন কৰিব তেতিয়া আমি কিতাপখন এবাৰ চাম আৰু সকলোকে কওঁ যে এবাৰ পঢ়ি চাওঁ চ' এইখিনিতে মই সামৰণি মাৰিছোঁ ফাৰ্নাজ আৰু বাছৰি বাই ইমান ধুনীয়াকৈ ক'লে সঁচাকৈ কিতাপখন আচলতে পঢ়িব মন গৈছে
আৰু এখন কিতাপৰ সৈতে আমি যেতিয়া থাকো আমি কেতিয়াও অকলশৰীয়া নহয় আৰু যিসকলে কিতাপ পঢ়ি ভাল পায় তেওঁলোকে মানে কিতাপ পঢ়া লৈ পেলাই মই কৈছোঁ হাতত কিতাপখন লৈ বহাটো দেই আজিকালি আমাৰ হাতত বহুত বেছি যন্ত্ৰ পাতি আছে যাৰ জৰিয়তে আমি হয়তো ই বুকছ পঢ়িব পাৰোঁ কিন্তু ক'ৰবাত নহয় ক'ৰবাত মই এতিয়াও সেই মোৰ পুৰণিকলীয়া চিন্তা কিতাপখন হাতত বুকুত লৈ কিতাপৰ গোন্ধটোৱে কিতাপ পঢ়িলে বেছি ভাল লাগে আৰু আমি বেছি দেৰি নকৰোঁ আমি ইতিমধ্যে আৰম্ভই কৰিম আমি কিতাপখন লঞ্চ কৰিম মই বাসবি বাকো বিচাৰিছোঁ অঁ আৰু আমাৰ মতে প্ৰশান্ত দা আহি ইতিমধ্যে উপস্থিত হৈছেহি প্ৰশান্ত ৰাজগুৰু ডাঙৰীয়া তেওঁক বেলেগকৈ পৰিচয় দিব নালাগে মুখ্য সম্পাদক প্ৰাগ নিউজ প্ৰশান্ত দা আপোনাক অনুৰোধ কৰিম আপুনি আপোনাৰ আসন গ্ৰহণ কৰিবলৈ ষ্টেজত আৰু মই দেৱজিৎ বৰাক অনুৰোধ কৰিম প্ৰশান্ত দাক আৰু আমি সময় নষ্ট নকৰাকৈ আহক কিতাপখন উন্মোচন কৰোঁ এইখিনিতে মই সকলোকে অনুৰোধ কৰোঁ কিতাপখন যাতে ৰাইজৰ মাজত মুকলি কৰি দিয়ে আত্মলিপি খুব মৰমেৰে লিখিছে বহুত কথা শিকিবলগীয়া আছে বাছৰি বাৰ পৰা গম পাইছো শুনি পেলাই কিতাপখন পঢ়িলে আমি শিকিব পাৰিম আৰু কিতাপখন সকলোৱে কেমেৰা ফালে যাতে হাত চাপৰি দিলে ভাল পাওঁ আৰু এইখিনিতে আমাৰ সকলোৰে মৰমৰ অনুৰাধা বাইদেউ জুৱেখাৰ ক'বলৈ অনুৰোধ কৰিম উপস্থিত থকা মহাশ্বেতা আচাৰ্য প্ৰমুখে মনৰ পৰা প্ৰশান্ত ৰাজগুৰু আৰু শৰ্মাদেউ চন্দ্ৰপ্ৰকাশৰ আৰু লগতে দেউতাকো সেৱা এটা জনাইছোঁ দেউতা বুলি আছে আমাৰ সকলোকে বয়োজ্যেষ্ঠ তেখেত আৰু সভাসদসকল আজি এটা বৰ গুৰুত্বপূৰ্ণ দিন এইটো কাৰণে কাৰণ দেৱেন আচাৰ্যী মই ভাবোঁ যিসকলে অসমীয়া সাহিত্যৰ লগত জড়িত সেইসকল দেৱেন আচাৰ্যী নামটো এটা আৱেগ এটা অদ্ভুত ধৰণৰ ইমোশ্যন মই দেৱেন আচাৰ্যীৰ সৰুতে স্কুলত থাকোঁতেই প্ৰথম পঢ়িছিলোঁ কিন্তু মই কালপুৰুষ আৰু কালপুৰুষ পঢ়াৰ পিছত মই এনেকুৱা এটা মানে আৱৰ্তৰ মাজত সোমাই গৈছিলোঁ মই খালি বাৰে বাৰে ভাবিছিলোঁ তেতিয়া মই লেখাৰ মই কেতিয়াবা যে লিখিব পাৰিম তেতিয়া মোৰ সপোনতো নাছিল আৰু কেতিয়া লেখকনো কেনেকৈ হয় সেইটোৱে মোৰ কাৰণে বিস্ময় আছিলে যি সময়ৰ কথা কৈছোঁ গতিকে মোৰ সেই সময়ত কালপুৰুষ পঢ়ি নদাই সজাতি মানে কথা পঢ়ি মোৰ এনেকুৱা এখন জগতলৈ লৈ গৈছিল তাৰপিছতো প্ৰায় মই মানে দেউতা মাক মই খুতুৰিছিলোঁ এই মানুহজনৰ লগত মোক যেনে তেনে এবাৰ চিনাকি কৰাই দিব লাগে তেতিয়া তেখেত বোধহয় দুলীয়াজনতে আছিল এইটো 78 মানৰ কথা দুলীয়াজনত আছে তেতিয়া তাৰ তেওঁলোকৰ এজন এগৰাকী হেৰি প্ৰথম মৃণাল আচাৰ্যী আছিল তেখেতৰ নামটো ভায়েক আছিলে বৰফেৰৰ নাছিল জানো কিন্তু আমাৰ মানে
পিতৃপুৰুষৰ ঘৰখন যিহেতুকে বালিগাঁৱৰ, গতিকে বালিগাঁৱৰ এটা আমাৰ শিপা আছে আমাৰ লগত। গতিকে মই তেখেতো অকালতে ঢুকাইছিলে ভায়েকজন, আৰু তেখেতৰ পৰিবাৰক মই এদিন কৈছিলোঁ মানে বাটতে যে আপোনালোকৰ ঘৰতে যদি কেতিয়াবাকে তেখেত আহে মোক মাতি দিব। তেখেত মানে আমাৰ সেই মাৰোৱালী যিটো ৰাস্তাত সেইখিনিতে ঘৰতে আছিলে। মোৰ মানে এনেকুৱা এটা হেৰি আছিলে, কিন্তু অলপ দিনৰ পিছত শুনিলোঁ তেখেত ঢুকাল। সেইটো মোৰ কাৰণে মানে ভাবিব নোৱাৰা এটা কষ্ট আছিলে তেখেত ঢুকোৱাটো। মই কিন্তু তাৰ পাছতহে জংগম পঢ়িছোঁ, প্ৰথম কিন্তু কালপুৰুষ আৰু মদাই সজাতিয়ে মানে মোক ক'বলৈ গ'লে মোৰ যিটো মানে অসম বুৰঞ্জীৰ যি যিডাল শিপা মানে অসম বুৰঞ্জী পঢ়িবৰ কাৰণে যিটো মানে ইণ্টাৰেষ্ট লাগে, যি আকৰ্ষণ, সেই আকৰ্ষণ কিন্তু মোক কালপুৰুষে জগাই দিছিলে। আৰু এনেকুৱা ভাল কিতাপ মানে মই কেতিয়াবা পঢ়িব পাম যে মই মানে কেতিয়াও ভবাই নাছিলোঁ তেতিয়া। তাৰপিছত বহুদিন গ'ল, তেখেত ঢুকোৱাৰ পিছত আকৌ এটা যোগসূত্ৰ দেৱাশীষৰ যোগেদি, আইনৰ যোগেদি এটা বেলেগ ধৰণৰ এটা যোগসূত্ৰ হ'ল। আজি এটা বৰ ডাঙৰ মুহূৰ্ত, তেখেতৰ পৰিবাৰ, সুযোগ্য পৰিবাৰ মহাশ্বেতা আচাৰ্যৰ এই কিতাপখন। মই জানো যে সৰু সৰু কণ কণ ছোৱালী কেইজনীমান থকা অৱস্থাত এগৰাকী মাতৃ হঠাৎ যেতিয়া তেখেতৰ যি গোটেই সংসাৰৰ দায়িত্ব যিজনে বহন কৰি আছিলে তেখেত যেতিয়া নাইকিয়া হৈ যায় তেতিয়া কি হ'ব পাৰে, আৰু যি সময়ত হৈছিলে সেই সমাজখন কিন্তু আজিৰ সমাজো নাছিলে, অলপ পুৰণি সমাজ আছিলে। মই ভাবোঁ তেখেতে চাগে কিছুমান ৰক্ষণশীলতাৰ মাজেৰেও আহিব লগা হৈছিলে, কাৰণ মই জানো যে ব্ৰাহ্মণ মানুহৰ বিধৱাসকলৰ কিছুমান ৰেষ্ট্ৰিকশ্যন থাকে, যিটো তাৰমানে এইটো ভাবিব নোৱাৰা ধৰণৰ এক ধৰণৰ তাৰমানে সমাজে মানে ক'ব নোৱাৰাকৈ চাইলেণ্টলি কিছুমান এনেকুৱা ঘটনা ঘটি থাকে, তাৰ মাজত থিয় হোৱাটো মানে এটা ভাবিব নোৱাৰা ধৰণৰ এটা সংগ্ৰাম, তাৰ মাজত থিয় হ'ব পৰাটো, তাৰ পাছতহে বাকীখিনি আহে। গতিকে মই পূৰা সম্পূৰ্ণ বুজি পাইছোঁ তেখেতে কিমান সংঘৰ্ষৰ মাজেদি ছোৱালী ডাঙৰ কৰিছে, সুশিক্ষিতা কৰিছে, আৰু আটাইতকৈ ডাঙৰ তেওঁ মাষ্টাৰ ডিগ্ৰী বোধহয় ছোৱালীয়ে দেৰি হৈছে বহুত দেৰিকৈ মাষ্টাৰ ডিগ্ৰী কৰিছে, তাৰপিছত হেণ্ডিকত তেখেতে চাকৰি কৰিছে, এম ফিলো কৰিছে। এইটো মানে এটা ভাবিব নোৱাৰা ধৰণৰ মানে এটা চেলেঞ্জ। এয়া এই শক্তিখিনি, এই শক্তিখিনি কিন্তু মানে কিছুমান ঘাত প্ৰতিঘাতৰ মাজত যেতিয়া পৰে তেতিয়াহে আচলতে সেই শক্তিখিনি ওলাই আহে। মানে বহুদিনৰ আগতে ৰুজভেল্টে কৈছিলে যে মানে ৱমেন আৰ লাইক টি বেগছ, এইটো কাৰণেই কৈছে যে হেৰি হোৱাইন ইট ইজ গ' থ্ৰু ইন হট ৱাটাৰ দেন ইউ কেন আণ্ডাৰষ্টেণ্ড হাউ মাছ শ্বি ইজ ষ্ট্ৰং। মানে হট ৱাটাৰ নিদিয়ালৈকে যেনেকৈ চাহৰ কোৱালিটি, ষ্ট্ৰং, ষ্ট্ৰেংথ, ৰিজুভিনেশ্যন এইবিলাক যেনেকৈ পোৱা নাযায়, তেনেকৈ তাৰমানে এগৰাকী মহিলা যেতিয়া পৰিস্থিতিত আমাৰ মানে এটা সামাজিক ধৰণৰ এতিয়াও এটা মানে লিংগ এটা হেৰি আছে মনস্তত্ত্বত, যেনে অলপ আগতে সৰু কথা এটা বাসবিয়ে ক'লে যে ছোৱালী হৈও আমি নিজে কাম কৰিছিলোঁ হেৰি। মোক এবাৰ অৰূপ দত্ত ছাৰে কৈছিলে, মই ক'ৰবাত লিখিছিলোঁ যে মই সৰুতে মানে ছোৱালী হৈও মই গছত উঠি ভাল পাইছিলোঁ, মই গছত উঠাৰ কাৰণে ওচৰত বিৰাট এটা সমালোচনা হৈছিলে। তেতিয়া অৰূপ দত্ত ছাৰে মোক ক'লে তুমি যে এইটো লিখিছা খুব ভাল কথা, কিন্তু ইউনিভাৰ্চেল পাৰ্স্পেক্টিভত যেতিয়া চাব তুমি ছোৱালী হৈও শব্দটো উঠাই দিবা, কাৰণ কোনো লিংগ বৈষম্য নাই, আমাৰ ভাৰততহে আছে ছোৱালী এজনী গছত উঠিব নোৱাৰাটো। গতিকে সেই গছত উঠিব পাৰিব লাগিব, গছত চবেই উঠিব, নহ'লে মানুহৰ কুৱেশ্যন আহি যাব কিয় তাই গছত ছোৱালী হৈও শব্দটো কৰিছে, কাৰণ আমাৰ দেউতাহঁতে তেনেকৈ ডাঙৰ কৰিছিলে, গছত উঠিছে উঠিছে কি ডাঙৰ কথাটো, তেনেকুৱাকৈ আমাক ডাঙৰ কৰিছিলে। গতিকে এইবিলাক যেতিয়া মনস্তাত্ত্বিক কথা থাকে এখন সমাজত, তেতিয়া মানে ডাঙৰ কৰাটো বা নিজে থিয় হোৱাটো সংগ্ৰাম কৰি খুব ডাঙৰ কথা। গতিকে মই ধন্যবাদ জনাইছোঁ যে ফাৰহানাজ
প্ৰণাজীয়ে কষ্ট কৰি অনুলিখন কৰিছে আৰু বাহুভাৱে অনুপ্ৰেৰণা দিছে তেওঁ জীৱনটো চাবৰ কাৰণে মই ভাবোঁ এই কিতাপখনে এনেকুৱা হঠাতে মানে সংকটত পৰা নাৰীসকলক তাৰমানে এটা এটা সাংঘাতিক প্ৰেৰণা দিব যে একোৱেই যে অসম্ভৱ নহয় মোৰ যেতিয়া দাদা অকালতে ঢুকাই গৈছিলে 48 ইয়াৰ্ছত তেওঁ ঢুকাই গ'ল মোৰ বৌজনী এনেকুৱা আছিলে জীৱনত বেংকেই গৈ দেখি পোৱা নাই আৰু তাৰপাছত আমাৰ ঘৰখনে গৈ যেতিয়া সম্পূৰ্ণ বস্তুবোৰ দেখুওৱা হ'ল এটা তেলৰ ডিপু আছিলে মানে দাদাৰ তাৰ কামবোৰ কেনেকৈ কৰে মোৰ দাদা আৰু মই গৈ গৈ যেতিয়া দেখুৱালোঁ দুমাহ নে তিনিমাহৰ পিছত যেতিয়া গৈ পাইছোঁ তেওঁ দেখিছোঁ যে সম্পূৰ্ণ স্বতন্ত্ৰভাৱে তেওঁ এটা মানে ডিপু চলাই আছে চালান কেনেকৈ কাটে জানিছে বেংকলৈ অহা যোৱা কৰিছে তেওঁ আনকি বহুত টিপছ পিটছ জানে মানে আচলতে তেওঁ কৰিব লগা হোৱা নাছিলে কিন্তু মানুহৰ মগজু চিন্তাবোৰ একেই ফিজিকেলিহে বেলেগ কিন্তু বৌদ্ধিকভাৱে সেইকাৰণে মই সদায় প্ৰতিবাদ কৰোঁ যে মহিলা কবি কিয় মহিলা উপন্যাসিক বুলি কিয় কয় বৌদ্ধিক কথাটো চবৰে একে শাৰীৰিকভাৱে বেলেগ শাৰীৰিকভাৱে বেলেগ নোহোৱা হ'লে প্ৰজন্মৰ পিছত প্ৰজন্ম হয়তো আগেই নাবাঢ়িলেহেঁতেন গতিকে শাৰীৰিকভাৱেই আমি বেলেগ গতিকে এই কথাটো মনত ৰাখি তেখেতে যি সংগ্ৰাম কৰি এই জীৱনৰ কথা লিখিছে মই পঢ়িবলৈ নিজে বৰ উৎসুক আৰু মই পৰিয়ালটোলৈ ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ যে তেখেতৰ জীৱনৰ আধাৰত তেখেতৰ যিখিনি এই সংগ্ৰাম সেইখিনি কেনেকৈ তেওঁ অভাৰকাম কৰিলে কেনেকৈ আগবাঢ়ি গুচি গ'ল ছোৱালী নিজৰ চাৰিজনী ছোৱালী থকাৰ পিছত বহুত দেৰিকৈ কেনেকৈ এম ফিল কৰিলে মাষ্টাৰ ডিগ্ৰী ল'লে তাৰপিছত কেনেকৈ হেণ্ডিকত তেওঁ এগৰাকী অধ্যাপিকা হ'ল এইবিলাক বৰ প্ৰেৰণাদায়ক কথা আৰু সমাজত এইখিনি কথাই লাগে মই গতিকে তেখেতলৈ নমস্কাৰ জনাইছোঁ আজি এই অনুষ্ঠানটোত নিমন্ত্ৰণ কৰাৰ বাবে আৰু মই তেখেতৰ সুস্বাস্থ্য কামনা কৰিছোঁ ধন্যবাদ ধন্যবাদ বাইদেউ সঁচাকৈ কথাখিনি শুনি সকলোৱে প্ৰেৰণা পাইছে বুলি মই আশা কৰিছোঁ আৰু এইখিনিতে মই ময়ূৰ বৰা ছাৰক অনুৰোধ কৰিম এতিয়া এটা লগত পলিথিনৰ হেৰি এটাও দি পঠাইছে শ্ৰীমতীয়ে আমি নাৰী পুৰুষ এই ধৰণৰ কথা কৈ আছো আৰু অলপ অনানুষ্ঠানিক হ'লে কেতিয়াবা ভাল লাগে বুলি ভাবো ধন্যবাদ পোনপ্ৰথমে মহাশ্বেতা আচাৰ্য বাইদেউক মই নমস্কাৰ জনাইছো আপুনি যিটো কাম কৰি দেখুৱালে আজি এই সুন্দৰ মানে পৃথিৱীৰ অসুখ তাৰ মাজতো আমি কিন্তু সুন্দৰতাৰ বা সৌন্দৰ্যৰ উপাসক হিচাপে বা আপোনাৰ জীৱনৰ সংগ্ৰামত আন এটা প্ৰজন্মৰ নাৰীৰ বাবে বুলি মই নকওঁ সমগ্ৰ মানৱ জাতিৰ বাবে প্ৰেৰণাৰ দলিল এখন প্ৰস্তুত কৰি ওলোৱাৰ যিটো হেঁপাহ আৰু হাবিয়াস আৰু সেই কথাটো আপুনি যিধৰণে ইয়াক পৰিণত কৰিলে তাত যিসকল আমাৰ সাংবাদিক বন্ধুকে আদি কৰি সকলোৱে আহি ইয়াত সংযুক্ত হ'ল মই ভাবোঁ সকলোৰে বাবে কেৱল মোৰ বাবে নহয় মই এই সন্মানটো পোৱাৰ বাবে সকলোৰে বাবে এইটো এটা স্মৰণীয় দিন হৈ ৰ'ব গতিকে মই বাইদেউৰ বাবে এটা হাত চাপৰি মাৰিবলৈ ইয়াত মঞ্চত উপৱিষ্ট অনুৰাধা শৰ্মা পূজাৰী বাইদেউ অতি নাতি দীৰ্ঘ এটা ভাষণেৰে সৈতে আমাক আপ্লুত কৰিলে মনৰ কথা ক'লে উপস্থিত থকা মোৰ অগ্ৰজ বন্ধু বুলিয়ে হয়তো ক'ব পাৰোঁ যদিও মাস্কখন ৰঙা মই সেউজীয়া বুলিয়ে ধৰি লৈছোঁ গ্ৰীণ ছিগনেল আছে বুলি প্ৰশান্ত ৰাজগুৰু ডাঙৰীয়া ইয়াত উপস্থিত থকা ডক্টৰ শৰ্মা ডাঙৰীয়া আমাৰ অনুলেখন কৰা ফাৰ্নাজ বাখুবি অতি সুন্দৰভাৱে কথা কিছুমান নিজৰ ঘৰৰ কথা ক'লে ইয়াত বহু সাংবাদিক মই দেখিছোঁ ঐদিত মোজা আছে গোপাল জালান মোৰ বান্ধৱী মৃন্ময়ী বৰুৱা মৃন্ময়ী বৰুৱা অকল অধ্যাপিকাৰ কাৰণেই বিখ্যাত নহয় মই প্ৰতীক হিচাপে লৈ কৈছোঁ সকলোৰে কথা কৈ আপোনালোকক আমনি নকৰোঁ কিন্তু দীপ শিখাৰ জৰিয়তে যিগৰাকী মানুহক অনুৰাধা বাইদেউৱে প্ৰথম সন্মান যচিছিল আমাৰ দেৱাশীষ শৰ্মাৰ দেউতাক সেই অনুষ্ঠানটোৰ লগত মৃন্ময়ী বৰুৱাই অধ্যাপিকা হোৱা স্বত্তেও মহিলা হোৱা স্বত্তেও নহয় তেওঁ কিন্তু এইটো কাম কৰি আছে মই ভাবোঁ এই কথাটো আমি আদৰণি জনাব লাগে দেৱজ্যোতিকে আদি কৰি পিছত থকা আলিয়াই ভাবিব যে মই এইটো কি ৰেডিঅ' মিৰ্চি নহয় বিগ এফ এম মই বিগ এফ এমৰ ইমান ডাঙৰ মোৰ কথা লোৱাই নাই মই মানে পিছফালে থকাৰ কাৰণে নহয় সকলোকে ধন্যবাদ জনাই মই বেলেগ ক'ব লাগিব আৰু সন্মানীয় যিসকল লোক আহি ইয়াত আপোনালোক সমবেত হৈছে সকলোকে নমস্কাৰ জনাই মই
দুটামান কথা কেবল কব বিচাৰিছো তেখেতৰ জীৱনৰ কথা সেই কথাটো মই চিন্তা কৰোঁতে মোক যেতিয়া বাসবিয়ে ক'লে এই গ্ৰন্থখন লিখি উলিয়াইছে অনুলেখন কৰিছে কাৰোবাক কৈছে তেওঁ সংগ্ৰামৰ কথা কৈছে তেতিয়া মোৰ মনত পৰিছিল পোলেণ্ডৰ এজন বিখ্যাত কবি লৈ ষ্টেনিস্লো কিউবেক ষ্টেনিস্লো কিউবেকে কৈছিল দ্য ফাৰ্ষ্ট কণ্ডিশ্যন অফ ইমৰ্টেলিটি ইজ ডেথ মানুহ যদি নমৰে তেওঁ কেতিয়া অমৰ হ'ব নোৱাৰে এইটো বৰ ডাঙৰ কথা মানুহে সকলোৱে অমৰ হোৱাৰ বা কথা ক'লে ইচ্ছাৰ কথা ক'লে হয়তো বহু মানুহে বহু কথা ক'ব অমৰ কিয় হ'ব বিচাৰে বা কেনেধৰণে অমৰ হয় কিন্তু প্ৰথম পূৰ্বচৰ্ত অমৰ হোৱাৰ হ'ল মৃত্যু কিন্তু মৃত্যু যেতিয়া অকালতে হয় তেতিয়া কিন্তু এটা সময়ত বাহিৰৰ পৃথিৱীখনৰ বাবে সেই মৃত্যুলৈ লৈ এক ৰোমাঞ্চৰ কথা এক ৰোমাণ্টিচিজিমৰ কথা আহি পৰে এইটো অকল অসমতেই নহয় ভাৰততেই নহয় সমগ্ৰ বিশ্বত কিন্তু আজি মহাশ্বেতা আচাৰ্য বাইদেউ আৰু তেখেতৰ সেই কণ কণ তেতিয়া চাৰিজনী ছোৱালী আৰু যিটো একদম ঘনিষ্ঠ যিটো পৰিয়াল তেওঁলোকৰ বাবে সেই ৰোমাঞ্চৰ মনোভাৱে বা আমি যিটো ৰোমাণ্টিচাইজ কৰা বুলি কওঁ সেই কথাটোৱে কেতিয়াও তেওঁলোকক চুই যাব নোৱাৰে যিধৰণে চুই যাব পৰা নাছিল জয়ন্ত হাজৰিকা যেতিয়া 34 বছৰ বয়সত ঢুকাইছিল মিঠু বৌ আৰু ৰাজাক তেনেকৈ চাব পৰা নাছিল সমগ্ৰ মানুহৰ বাবে 10-15 বছৰৰ পিছত জয়ন্ত হাজৰিকা পৰাগ দাস এয়া এটা বেলেগ বেলেগ প্ৰতীক হৈ উঠিছিল কিন্তু তেওঁলোকৰ ওচৰৰ পৰিয়ালৰ মানুহৰ বাবে কিন্তু সেই কথা কেঁচা ঘাৰ দৰে তেওঁলোকে বুকুৰ মাজত হৃদয়ৰ মাজত কঢ়িয়াই লৈ ফুৰিছিল আৰু তেনে কেঁচা ঘাঁহ কঢ়িয়াই থকাৰ সময়ত তেওঁ যিখিনি প্ৰত্যাহ্বানৰ কথা ক'লে বাছবিয়ে বা আমি গ্ৰন্থখন ওপৰে ওপৰে চাই তেওঁৰ লগত দুআষাৰ কথা পাতি যিটো গম পালোঁ আৰু সেইখিনি তেওঁ যি ধৰণেৰে অতিক্ৰম কৰিলে আৰু অতিক্ৰম কৰাই নহয় অতিক্ৰম কৰি সকলোৰে মাজত এটা উজ্জ্বল দৃষ্টান্ত ৰাখিলে তেওঁ সন্দিকৈ ছোৱালী মহাবিদ্যালয়ত গৈ অসমীয়া বিভাগৰ অধ্যাপিকা হ'ল এম এ কৰিলে কৰিবই লাগিব নহ'লেতো অধ্যাপিকা হ'ব নোৱাৰে এম ফিল কৰিলে চাৰিজনীকৈ ছোৱালীক ডাঙৰ মানুহ কৰিলে এইখিনি কৰাৰ মাজত হয়তো তেওঁ জীৱনত বহু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল কিন্তু সেই প্ৰত্যাহ্বানবোৰৰ মাজত আমাৰ এইখিনি কথা ক'বলৈ মই হয়তো দ্বিধাবোধ নকৰোঁ যে এই যিখন পুৰুষ প্ৰধান সমাজ এই পুৰুষ প্ৰধান সমাজত আমি ক'ব নোৱাৰাকে যিটো অনুৰাধা বাইদেউ সুন্দৰভাৱে কৈছিল ছোৱালী হোৱা স্বত্তেও মই গছত উঠিছিলো তেওঁ হয়তো আন বহু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল কাৰণ কোনোবাবোৰ হয়তো ইচ্ছাকৃত আছিল অধিকাংশই হয়তো অনিচ্ছাকৃত আছিল আৰু সেইবাবে ভাৰ্জিনিয়া উলফে এটা ডাঙৰ কথা কৈছিল ভাৰ্জিনিয়া উলফক আমি নাৰীবাদী লেখিকা বুলি জানো তেওঁ বহু কথা কৈছিল কিন্তু তেওঁ এটা অতি ডাঙৰ কথা কৈছিল দ্যাট হিষ্ট্ৰী অফ মেনচ অপজিচন টু উইমেন ইমানচিপেচন মুভমেণ্ট ইজ মোৰ ইণ্টাৰেষ্টিং দেন উইমেন ইমানচিপেচন মুভমেণ্ট তাৰমানে চলে বলে কৌশলে আমি কি ধৰণেৰে এই মহিলাৰ অগ্ৰগামী যাত্ৰাৰ ওচৰত হেঙাৰ বা অন্তৰায় হৈ উঠো কেতিয়াবা জানি কেতিয়াবা নাজানি 19 শতিকাত বেছি 20 শতিকাত আমি আৰু অলপ ভণ্ডামীৰ প্ৰলেপেৰে সৈতে এতিয়াতো অতিমাৰীৰ বাবে আমি মাস্ক পিন্ধিছো কিন্তু আমি পুৰুষসকলে হয়তো এখন মাস্ক পিন্ধিয়েই থাকোঁ সকলো নহ'লেও ব্যতিক্ৰম থাকিব ময়ো হয়তো পিন্ধি থাকোঁ এইবাবেই কৈছো ময়ো বুলি বহুতে মই নাৰীৰ কথা এনেধৰণে কয় বুলি অনুৰাধা বাইদেউৰ লগতো আমি মহিলা তেজপুৰত নেকি মই পুনেলৈ যোৱাৰ আগতে আমি মিটিংখন কৰিছোঁ বহুতে কয় আপোনাক বৰ নাৰীবাদী যেন লাগে মোৰ তেতিয়া হাঁহি পেলাই কওঁ মুকুল কয় বহু মানুহে কিন্তু কথাটো হ'ল ঘৰত মোৰ পৰিবাৰে মই নাৰীবাদী বুলি নাভাবে তাৰমানে ময়ো এখন মুখা পিন্ধি থাকোঁ ময়ো এখন মুখা পিন্ধি থাকোঁ সেই কথাটো সততাৰে ক'বলৈ আমি কিন্তু কিছু মানুহে দিগদাবোধ কৰোঁ মই এইখিনি কথা এইবাবেই কৈছোঁ মহাশ্বেতা আচাৰ্যই হয়তো তেওঁৰ জীৱনৰ এই দীৰ্ঘ যিটো পৰিক্ৰমা সংগ্ৰামৰ যিটো গাথা তেওঁ লিখি উলিয়াইছে এইখিনি অনুপ্ৰেৰণা এইবাবেই হ'ব পাৰিব তাত এনে কথা নিশ্চিতভাৱে তেওঁ লিখি উলিয়াইছে আৰু পশ্চিমীয়া দেশত এটা কথা আছে যে বহুতে কয় স্পেচিয়েলি স্কেণ্ডিনেভিয়ান কাণ্ট্ৰিত আমি এতিয়া চৰ্চালৈ আহিছে তাত হেপিনেছ ইণ্ডেক্সৰ বাবে আৰু কৰোণাক তেওঁলোকে কেনেদৰে পৰাভূত কৰিছে ফিনলেণ্ড নৰৱে ডেনমাৰ্ক ছুইডেন এইবোৰ দেশৰ কথা কৈছোঁ তাত কিন্তু আৰু এটা সংগ্ৰাম আছে আৰু অলপ পশ্চিম ইউৰোপীয় দেশতো পোৱা যায় বৰ বেছি গুগলত আপোনালোকে নাপাব কাৰণ অটোবায়'গ্ৰাফি পঢ়িব নালাগে বুলি এটা এটা সময়ত এটা বৌদ্ধিক সংগ্ৰাম বা বৌদ্ধিক এটা নেৰেটিভ বাগধাৰা তৈয়াৰ হৈছিল তেওঁ কয় যে অটোবায়'গ্ৰাফিত আত্মজীৱনীত মানুহে বহু মিছা কথা লিখে মই তেওঁলোকৰ প্ৰতি সন্মান সহকাৰে সেই নেৰেটিভটোৰ প্ৰতি সন্মান জনায়ো কওঁ যে মহাত্মা গান্ধী আৰু বাৰ্টন ৰাছেলৰ যদি আপোনালোকে আত্মজীৱনী বাৰ্টন ৰাছেলৰ এখন 3টা ভলিউমত আছে পঢ়ে শেষৰ ভলিউমটো বহুতে আমনি পায় তেতিয়া আপুনি গম পাব যে আত্মজীৱনী লিখা মানুহো
সত হব পাৰে সততাৰে কৈতে জীৱনৰ বহুবোৰ কথা লিখিব পাৰে জাতিৰ পিতা আমি কওঁ অসমৰ মানুহে আমি কোৱাৰো যে আমাৰ গ্ৰুপিংৰ সময়ত পূৰ্ব বংগৰ লগত নাৰাখি এজন মানুহে মূল কুটিৰ ভাৰতীয় হিচাপে অসমীয়াৰ হৈ তেওঁ থিয় দিছিল আৰু তেওঁ মাত মাতিছিল আমাৰ গোপীনাথ বৰদলৈ ভীমপুৰ দেউৰীৰ লগত তেওঁ আছিল মহাত্মা গান্ধী সেই মহাত্মা গান্ধীৰ আপুনি আত্মজীৱনীৰ যদি দেউতাকৰ মৃত্যুৰ ক্ষণ গণি থকা সময়ত তেওঁ সততাৰে সৈতে তেওঁৰ মনলৈ অহা যিবোৰ ভাৱৰ কথা কৈছে যিখিনি কথা মই ইয়াত ব্যক্ত কৰিব নোৱাৰো এইটো পৰিৱেশত সেই কথাখিনিয়ে প্ৰমাণ কৰে যে সততা মানুহৰ থাকে মোৰ দৃঢ় বিশ্বাস মহাশ্বেতা আচাৰ্যৰ এইখন গ্ৰন্থৰ মাজত তেনে সততাৰ তীৰ বিৰণী আমি দেখিবলৈ পাম আৰু সেই সততাৰ তীৰ বিৰণীয়ে আমাক প্ৰেৰণা দিব আৰু লগতে প্ৰেৰণা দিব আন সকলোবোৰ মানুহক মই ভাবোঁ গ্ৰন্থখনৰ মাজেদি নিহিত হৈছে গ্ৰন্থখনৰ মাজেদি প্ৰকাশ পাইছে এনে এটা কথা যিটো কথা হাজাৰ বছৰ আগতে চীন দেশত কনফুচিয়াছে কৈছিল আৱাৰ গ্ৰেটেষ্ট গ্লৰি লাইজ নট ইন নেভাৰ ফলিং বাট ৰাইজিং এভৰি টাইম উই ফল আপুনি দেখুৱাই দিলে আপোনাৰ জীৱনৰ মাজেদি আপুনি পৰি যোৱা মই খুব মেটাফৰিকেলি ৰূপকাত্মকভাৱে কৈছো পৰি যোৱাৰ উপক্ৰম নিশ্চিতভাৱে আপুনি হৈছিল সেইখিনি সময়ত আপুনি উঠি আহি আত্মবিশ্বাসেৰে সৈতে আজি এইখিনি কথা লিপিবদ্ধ কৰিব পাৰিছে আৰু সমাজলৈ এটা যোগাত্মক বাৰ্তা দিব পাৰিছে সেইবাবেই মই আপোনাক নমস্কাৰ জনাওঁ আৰু সেইবাবেই আজিৰ এই ৰাতিপুৱাটো সকলোৰে লগত মোৰ বাবে স্মৰণীয় কৰি তোলাৰ বাবে আপোনাক কৃতজ্ঞতা জনাই মই দুআষাৰ সামৰো ধন্যবাদ আপোনাক অনুৰোধ কৰিম দুই এষাৰ ক'বলে প্ৰশান্তদে আহাৰ পৰা কৈ আছে বা ঘৰৰ মানুহ সেইকাৰণে আৰু ভালকে জানিব আচলতে এটা অনানুষ্ঠানিক কথাৰে আৰম্ভ কৰিব খুজিছো মহাশ্বেতা আচাৰ্যী ডাঙৰীয়ানী মোৰ ডাঙৰ মামী কোৱাটো দেৱেন আচাৰ্যী ডাঙৰীয়া আছিল মোৰ ডাঙৰজন মামা তেখেতে ডাঙৰ মামীয়ে চাৰুগোহাঁইৰ গান খুব ভাল পাইছিল এটা গান বিশেষকৈ খুব ভাল পাইছিল মোৰ সমাধিক ফুলি ৰগা ধৰি বনৰীয়া ফুলি প্ৰায়ে ৰেডিঅ'ত বাজিলে ভলিউমটো ডাঙৰ কৰি দিয়া তেখেতৰ অভ্যাস আছিল আৰু চাৰুগোহাঁইৰ এটা অভ্যাস আছিল মোৰ দৰে কোনো দিন সময়মতে ক'তো উপস্থিত নহয় চাৰুগোহাঁই ৰাতি বাৰ বজাৰ আগত মঞ্চত উপস্থিত হোৱাৰ কোনো উদাহৰণ নাই এবাৰ তেওঁ ঘৰৰ সন্মুখতে এটা ফাংচন পাতিলে ল'ৰাবিলাকে ডিব্ৰুগড়ত আৰু ক'লে আজি ক'ত যাব আজি দহটা বজাত ওলাবই লাগিব সেইদিনা দুটা বাজি গতিকে মোৰ অকণমান পলম হ'ল আপোনালোকে বেয়া নাপাব মঞ্চত উপৱিষ্ট আজিৰ অনুষ্ঠানৰ মধ্যমণি শ্ৰীযুতা মহাশ্বেতা আচাৰ্যী ডাঙৰীয়ানী অনুৰাধা শৰ্মাপূজাৰী ডাঙৰীয়ানী মোৰ বন্ধু ময়ূৰ পৰা আৰু চন্দ্ৰ প্ৰকাশৰ সুখ্যাত প্ৰকাশক ডক্টৰ শৰ্মা আমাৰ সন্মুখত বহি থকা মোৰ দেৱাশিষৰ পিতৃ শৰ্মা ডাঙৰীয়া কে প্ৰমুখ কৰি উপস্থিত সুধিবৃন্দ মই আৰম্ভণিতেই কৈছোঁ যে মই ঘৰৰ মানুহ এই মামী আৰু ডাঙৰ মামাৰ লগত আমাৰ শৈশৱ আৰু আমাৰ কৈশোৰ বহুক্ষণ বহুবোৰ ভাল সময় আমি অতিবাহিত কৰিছিলোঁ কিতাপখনত আপোনালোকে এখন বিশেষ ছবি দেখিব এটা তৰজাৰ ঘৰ বাটাম দিয়া অসম গেছ কোম্পানীৰ যেতিয়া তেখেত মেনেজাৰ হিচাপে যোগদান কৰিছিলে সেই ঘৰটো প্ৰথম আৰম্ভ কৰিছিলে আৰু গেছ কোম্পানীৰ আটাইবোৰ ঘৰ পকা হোৱাৰ পিছত জেনেৰেল মেনেজাৰৰ বাংলোটো বনাবৰ কাৰণে তেখেতে অনুমতি দিছিল কৰ্মচাৰীসকলৰ ঘৰ প্ৰথম পকা আছিল আৰু সকলো ঘৰ পকা হোৱালৈকে দেৱেন আচাৰ্যী সেই বাটাম দিয়া দৰজাৰ ঘৰটোত আছিল আৰু সেই ঘটনাটোৱে তেখেতক এগৰাকী অতি সন্মানিত ব্যক্তিত পৰিণত কৰিছিল কৰ্মচাৰীসকলৰ মাজত মামী আছিল গুৱাহাটীত পঢ়া গুৱাহাটীৰ পৰা বিয়া হৈছে আৰু গৰখীয়া দল যোৰহাটৰ পৰা প্ৰায় 5 মাইল তেতিয়া মাইলৰ হিচাপত 5 মাইল দূৰত কিন্তু আমি শৈশৱৰ পৰা অনুভৱ কৰিছিলোঁ মামীয়ে কিন্তু সেই গ্ৰাম্য জীৱনৰ লগত কেতিয়াও সংঘাত অনুভৱ কৰা নাছিল আমাৰ কাৰণে মামীৰ জীৱনৰ আটাইতকৈ কিউৰিয়াছ আটাইতকৈ ইণ্টাৰেষ্টিং পাৰ্টটো আছিলে মামীয়ে তেতিয়া গাড়ী চলাইছিলে আৰু মহিলাই গাড়ী চলোৱাটো সেই কালত একেবাৰে দেখা নোপোৱা কথা এটা আমাৰ
আর আমি মামাই গাড়ি চলাই দেখিলে আমি ভাল নাপ আমি মামিয়ে গাড়ি কেতিয়া চলাব ক্ষেত্রে রই থাকি আর দুলিয়াজানত এতিয়া মামিয়ে প্রায় আমাক সন্ধ্যা আমাক ক্লাবলে লৈ যায় নিজে চলায় মাঝে মাঝে রাস্তার গন্ডগোলও করে কেতিয়াবা তেতিয়া মানে খেলি মেলি হয়ে যায় রাস্তা তেতিয়া মই একো নাই হয়ে যাব মামি আপনি চলাই থাকো এই ধরনের চলে সেয়া আছিল এটা অংশ তার আগর যোৰহাট ইঞ্জিনিয়ারিং কলেজ যেতিয়া সরকার হোমেন বৰগোহাঁই ডাঙরিয়া সিভিল সার্ভিসত আছিল আর যোৰহাট ইঞ্জিনিয়ারিং কলেজ খনটা নির্মাণরত অবস্থা আছিল অসম সরকারের প্রতিনিধি হিসাবে হোমেন বৰগোহাঁই সমুদ্র ফুকন তেতিয়া তেখেতো কলেজের প্রফেসর আছিল যোৰহাট ইঞ্জিনিয়ারিং কলেজ আর দেবেন আচার্যি চুবুরিয়া আছিল সেই কালত প্রতি শনিবারে ইঞ্জিনিয়ারিং কলেজলে গৈ সোমবারে রাতেপা ঘুরে অহাটা আমার একটা অভ্যাস আছে আর সেই সময়তে আমি হোমেন বৰগোহাঁই সমুদ্র ফুকন আদি লোকসকলক আমি খুব কাষরপা ওসর পাইছিল নিরুপমা বৰগোহাঁই বাইদেউর বিশ্বাস আর সংশয়ের মাজে কিতাবখান যে সকলে পড়িছে সেই সকলে মহাশ্বেতা আচার্যি আর দেবেন আচার্যি সেই কালের সময় কিছু আভাস আপনাদের পাব বন্ধুসকল মামি সচাকৈ ময়ূরপরা কোয়ার দরে একেবারে ভাগি পড়বলগা একটা অবস্থার মামিয়ে আজির অবস্থা বলে নিজকে উন্নীত কর মামির সেই সাহস আর সেই আত্মবিশ্বাস সেই কালত মই একেবারে প্রত্যক্ষ রাখি আপনাদের প্রথম যখন ছবি দেখব এটা এখন গ্রুপ ফটো তাত দেবেন আচার্যি থিয় হয়ে আছে মহাশ্বেতা আচার্যি থিয় হয়ে আছে আর চারিজনী ছালী তাদের বহি আছে সেই ছবিখন তোলার মূল যিমান দূর ধারণা এবছর পাছতেই মামার মৃত্যু ঘটিছে এবছর দুবছর হব তাতকে বেশি হব নয় মাইনুয়ানহতর বয়স তো সিমান সেই কালত গুৱাহাটীলৈ আহি আৰু আজিৰ এই সমাবেশত দুগৰাকী মানুহক মই স্মৰণ কৰিব লাগিব এগৰাকী হৈছে মহাশ্বেতা আচাৰ্যৰ পিতৃ বসন্ত বৰ আচাৰ্যি ডাঙৰীয়া আৰু তেখেতৰ মাতৃ মহাশ্বেতা আচাৰ্যৰ মাতৃ এই দুগৰাকী মানুহ যদি তেখেতৰ কাষত নাথাকিলেহেঁতেন মামীয়ে আজি এই অৱস্থা প্ৰাপ্তি নহ'লহেঁতেন সেই সময়ত মামী তেতিয়া গ্রেজুয়েশন করেছে গ্রেজুয়েশন মানে করে বিয়া হয়েছে মূল যান মনত পড়ে মামির মাকেও মামির একটা ডিগ্রি পড়িছিল নাকি নাই বহা নয় তাতে আগত আগতে সংসার চলাই পেলাই করেছে হয় মামিয়ে মাস্টার ডিগ্রি করবর কারণে নিজকে সাজু করেছে চারিজনী ছালী মাস্টার ডিগ্রি করার পিছত এম ফিল করেছে আর এম ফিলর সাবজেক্টটা খুব ইন্টারেস্টিং গুয়াহাটির ঠাইবিলাকর ইয়েস গুয়াহাটির ঠাইবিলাকর নাম আমার হেদায়তপুর হেদায়তপুরের নাম আছে কুকুরমুঠা কুকুরমুঠার পর কেন হেদায়তপুর হল এই ধরনের গোটেই বিশ্লেষণ তেতিয়া এম ফিল করেছিল আমার তারপরে সন্দিকৈ কলেজত চাকরি আর তারপরে অবসর লৈ এই যেটো পরিক্রমা এই পরিক্রমাটো বসন্ত ভট্টাচার্যি আর তেখেতর পরিবার মামির মাক তেওঁলোকে কিন্তু সদায় মামির লগত একেলগে আছিল মামির এজন ভাতৃ মানব ভট্টাচার্যি তেখেত একেবারে লগত একটা চৌহদত আছিল তেওঁলোক আছিল মামির গোটেই পরিয়ালটোর অতন্দ্র পরি আজি তুমনি মামি ইয়াত আছে লড়া আছে মানস ভট্টাচার্যির লড়া তেখেত আমার মাজত নাই সংসারত নাই কিন্তু তেওঁলোকে যদি কাষত নাথাকিলহেঁতেন আজি এই অৱস্থা প্ৰাপ্ত নহ'লহেঁতেন মামীৰ এই কিতাপখনে আত্মজীৱনীখনে বহু মানুহক অনুপ্ৰেৰণা দিব মই একেবাৰে নিশ্চিত আত্মজীৱনী প্ৰত্যেকজন মানুহৰে জীৱন সদায় বিচিত্ৰ ইজনৰ লগত সিজন নিমিলে কাৰো জীৱন কাৰো লগত নিমিলে গতিকে প্রত্যেকে আসলে আত্মজীবনী লিখার একো একোজন যোগ্য মানুষ ধরণকরণ বেলেগ হবো পারে শৈলী অথবা ভাষা বেলেগ হবো পারে
কিন্তু প্রত্যেকে আত্মজীবনী লিখার যোগ্য মানুষ আর আত্মজীবনী নিলিখার বাবে আমার বহুত ক্ষতি হয়েছে বহুত মানুষ আত্মজীবনী নিলিখার দেবকান্ত বৰুৱা দেবকান্ত বৰুৱা খুঁজিলে আপনি আত্মজীবনী এখন কিয় নিলিখে এতিয়াতো আপনি প্রায় ফ্রি আছে দেবকান্ত বৰুৱাই কলে বোলে মোৰ আত্মজীবনী কোনে পঢ়ো কিন্তু দেবকান্ত বৰুৱা আত্মজীবনী এখন নথকাৰ কাৰণে আমি সেই কালৰ গোটেই ৰাজনৈতিক প্ৰতিচ্ছবিখন মিছ কৰিছোঁ জাতিৰ বাবে ক্ষতি আছে আজি এগৰাকী নারী তেখেতর এনেকা সংকট জীবনের আটাইতক ডর সংকট অতিক্রম করে কেনে নিজকে প্রতিষ্ঠা করবে এই আত্মজীবনীখনে যখন অনুলেখন করেছে ফার্নাস নার্গিস করিম গৌরা ইয়াতে উপস্থিত আছে মানে তখন ধন্যবাদ জানাইছো যে এনেকা একটা কাম তখেতে হাতত ললে এটাও একটা প্রত্যাহ্বান কারণ এগারী মানুষে কই যাব আন এগারী লিখি যাব তেওঁ কথাখিনি ভালদরে প্রতিফলন হয়েছে না নাই এই কথাটো একটা বড় গুরুত্বপূর্ণ কথা আর চ্যালেঞ্জ এই সকলখিনি অতিক্রম করে কিতাবখন আমার মাজলে আহিছে আর মই ভাব অনাগত দিন মহাশ্বেতা আচার্যের এই আত্মলিপিয়ে আমাক সকলকে অনুপ্রেরণা দিব সকলকে নিজের ভরি থিয় হওয়ার বাবে সাহস যোগাব মই সেই আশারে মামিক মই কৃতজ্ঞতা জ্ঞাপন করছো এই কারণেই যে ঘর মানুষ সত্ত্বেও মোক আজি এনেকৈ নিমন্ত্রণ করে মোক দুআষাৰ কবলৈ সুযোগ দিলে তার বাবে মই মামি আর মামি পরিয়ালর সকলকে মই ধন্যবাদ জ্ঞাপন করছো আজি মাইনু আইনু মৃত্যুহত থাকা হলে আমি খুব ভাল পালোহেঁতেন এইটো এটা পরিক্রমা চারিজনী ছোৱালীর জেঙা মরাটো এইটো এটা ডাঙৰ পৰিক্ৰমা তাৰ মাজত আমাৰ লগত সিহঁতৰ কাজিয়াবিলাক আছেই গতিকে সেইবিলাক গোটেইবোৰ জেঙা মাৰি এনেকৈ জীৱনটো উলিয়াই অনাটো মই সঁচাকে ভাবোঁ যে এইটো এটা আউটষ্টেণ্ডিং ৱৰ্ক এইটো এটা খুব ডাঙৰ ধন্যবাদ ধন্যবাদ দাদা আৰু এইখিনিতে মই ডক্টৰ ৰবীন্দ্ৰ মোহন শৰ্মা ডাঙৰীয়াক অনুৰোধ কৰিম মঞ্চত উপবিষ্ট ব্যক্তিসকল আৰু উপস্থিত গোটেইবৃন্দ সভাখন এতিয়া শেষ হ'বৰে হ'ল আচলতে 12 বজাত শেষ কৰিব বুলি কৈছিলে ঠিকে আছে শেষ হ'বৰে হ'ল যিয়ে নহওক আজি সঁচাকৈ আমাৰ কাৰণে এটা বৰ ভাল দিন বা যে এনেকুৱা এগৰাকী মহিলার এনেকা এখন কিতাব প্রকাশ হিসাবে আমি উলিয়াই আজি আপনার বা পড়ুয়ার হাতত দিব পড়ার পারিল কিতাবখনের আজি উন্মোচনী হওয়ার আগতে কিতাবখন মই ঠিক আগতে ভাবছি মহাশ্বেতা আচার্যের বিষয়ে এনে আমি জানিছিলো দেবেন আচার্যের কিতাব পড়ছো তখন খুব ভালকৈ জানিছিলো প্রায়খিনি কিতাব পড়ছো এদিন এই কিতাবখনের পাণ্ডুলিপি সম্পর্কে আলোচনা করবলে ডক্টর লক্ষ্মী এদিন আমার ওসরলে গৈছিল আর তেতিয়াই তেখেতের পর বহুতখিনি কথাই গম পালো আর কিতাবর পাণ্ডুলিপিটো তারপর তেখেতে দিয়ার পিছন মই অল্প উপরে উপরে চালো আর পিছন ভালকে চালো চাই তেখেতর যেটো ইতিমধ্যে অনুরাধা শর্মা পূজারী মুখ্য ডাঙরিয়া বা প্রকান্ত রাজগুরুয়ে তেখেতর জীবনের বিভিন্ন ঘাত প্রতিঘাত আর কেন আগবাড়ি গেল সকল বিষয়ে বহুত নজনা কথা আমার তখেতকালে কলে আর তখেতর বিষয়ে কিতাবখন থাকা কথাখিনির বাইরে মই বড় বেশি কথা জানা নাছিল আজি নতুন নতুন কথা আর বহুতখিনি গমে পালো হয়তো কিছু কথার কারণে অল্প মোর নিজের জীবনের আমার কিছু মিল আছে আজি তখেতে যে ঘাত প্রতিঘাত বা এনেকে আছে আমার পরিয়ালও যেনেকা হয়েছিল মোর মারও ঠিক একধরনের যেনেকা বহুত সংঘাত পার হয়ে গেছিল আমিও ঠিক তেনেকে ডাঙর দিবা লগত মানে বিশ্বর সময় যেন পড়ছিল গতি বহুত কথা আমার নিজের পরিয়ালের জীবনের লগতো বহুত কথা মিলি যায় যিয়ে নহক তেখেতে যেনেকে ঘাত প্রতিঘাতর মাজেরে আগুয়াই গৈ আজি নিজক প্রতিষ্ঠা করলে নিজের গোটে ছোৱালীকেইজনীক প্রতিষ্ঠা করলে আর আজি বিশেষকে যেনেকে নহক এই কিতাবখন সকলকে উপহার দি তেখেতর বিষয়ে যেতিয়া আমার সকলকে জ্ঞাত করলে তার কারণে তখেতকও আমি মোর ফলের নমস্কার জানাইছো আর আশা রাখিছো তখেতর বিষয়ে যিসকলে জানে জানে নজনা সকলেও এই কিতাবখন অন্তর সকলে পড়ি অন্য
অন্যক কিতাপখনৰ বিষয়ে ক'লে হয়তো কিতাপখন বহুতৰে হাতত পৰিব, কিতাপখন পঢ়িব আৰু বহুতে এই কিতাপখনৰ পৰা নিজৰ জীৱনত আগবাঢ়ি যোৱাৰ কাৰণে অনুপ্ৰেৰণা পাব। মই আৰু বিশেষ নকওঁ, এইখিনি কৈয়ে থাকোঁ। আমি যেতিয়া নিজৰ মনৰ কথা কওঁ, হয়তো কেতিয়াবা আমাৰ সময় কম হয় বা শব্দ আমাৰ কম হৈ পৰে, কিন্তু যেতিয়া আমি আমাৰ কথা এখন কিতাপত লিখিবলগীয়া হয় তেতিয়া হয়তো বহুতো কথা মনলৈ আহে বা আমি ভাবোঁ যে বা মানুহে কি ক'ব বা কি এনেকুৱা বহুতো কথা আমাৰ মনলৈ আহে। নমস্কাৰ, আজি এই সভাখনত গ্ৰন্থৰ বিমোচনৰ সভাখনত উপস্থিত থকা শংকৰদেৱ সাদৰ মৰম জনাই লগতে উপস্থিত থকা বিশিষ্ট অতিথি প্ৰসিদ্ধ লিখিকা শ্ৰীযুতা অধৰদাস মহাপূজাৰী, সংবাদ মাধ্যমৰ এজন নাম জনা ব্যক্তি তথা মোৰ ভাগিন প্ৰশান্ত ৰাজগুৰু, তাৰপিছতে মৰিও বৰা আদি ইয়াতে আহি আগবাঢ়ি বহিছেহি, তেওঁলোকৰ লগতো মই হেৰি কৰিছোঁ, অহাৰ কাৰণে ধন্যবাদ জনাইছোঁ। আৰু চন্দ্ৰপ্ৰকাশৰ স্বত্বাধিকাৰ ডক্টৰ ৰবীন্দ্ৰ মোহন শৰ্মা আৰু সভাত উপস্থিত থকা মোৰ বৰপটুৰ মাজুৰীসকল আৰু আমন্ত্ৰিত অতিথিসকল, আজি মোৰ গ্ৰন্থখনৰ পৰা এটা অংশ মই আপোনালোকক আগতে পঢ়ি শুনাব খুজিছোঁ। বেছি দীঘল নহওক, অকণমান পঢ়ি পেলাই শুনাম আৰু আপোনালোকে নিজে পঢ়ি পেলাই চাব কেনেকুৱা লাগে। মানুহ যেতিয়া এই পৃথিৱীলৈ আহে, জন্মগ্ৰহণ কৰে, তেওঁ নাজানে তেওঁ হাতত কিমান সময়লৈ আহে। আচলতে আমি কোনেও নাজানো কাৰ হাতত কিমান সময় আছে অথবা কিমান সময় থাকে। পৃথিৱীত থকা সময়ত আমি জড়িত হৈ পৰোঁ বিভিন্ন কৰ্ম অনুসাৰে সুখী জীৱন একমাত্ৰ সম্বল, কৰ্ম আমাৰ সুখী জীৱনৰ একমাত্ৰ সম্বল। এই সময়ছোৱাদি কিমান যে ন ন কামত নিজকে ব্যস্ত ৰাখোঁ, কামৰ মাজত ভাবিবলৈকো পাহৰোঁ হাততনো কিমান সময় আছে। জীৱন মৃত্যু ক'ত কেতিয়া কোনেও নাজানে। পোৱা নোপোৱাৰ মাজতে উটিত সোঁৱৰি থাকোঁতে ধুমুহা অহা আদি ব্ৰহ্মপুত্ৰ দেহব্যাপী আহিল কৰোণা ভাইৰাছৰ ক'ভিড, হাতত এনেই সময় আছিল। এতিয়া এই ক'ভিড 19 এই হাতত তুলি দিছে আৰু সময় বহুত কৈ থোৱা ভাল যে ছেপ্টেম্বৰ 25 তাৰিখে মই ভৰি দিলোঁ 75 বছৰ, মানে জীৱনৰ এক নতুন অধ্যায়। ক'বলৈ বহুত কথাই থাকে, কেতিয়াবা কিয় কিয় হয় ক'বলৈ খুজি যে একো ক'ব নোৱাৰোঁ, অথচ ক'ব নোখোজাকৈ বহুত কথাই মত ক'ব মন যায়। যি নহওক, কিতাপ লিখা এই যাত্ৰাত মোৰ সংগী হ'ল মোৰ উমৰীয়া জী বাসব্যাচাৰ্য বৰা। জীৱনৰ কাহিনীবোৰ কিতাপৰ পেৰাত ভৰোৱাৰ কথাটো প্ৰথম কৈছিল তাইয়ে। প্ৰথম বয়সৰ চাপত যিহেতু মোৰ হাতত সময় আছিল, সেয়ে মই তাইৰ কথামতে ভাবিলোঁ কিতাপখন আৰম্ভ কৰোঁ। মোৰ বয়সৰ বাবেই মোৰ নিজে কিতাপ এখন লিখি উলিওৱাৰ মোৰ দ্বাৰা নহ'ব, সেয়ে ভাবি মোক জীৱন সেই মই ভাবিলোঁ মোক মোৰ জীৱনৰ কথাবোৰ ৰূপ দিয়া কোনোবা লিখকৰ কাষ চপাটো উত্তম হ'ব। অলপো পলম নকৰি ভাল লিখক এগৰাকী বিচাৰিলোঁ। ইফালে সিফালে খবৰ কৰাত মোৰ কন্যাই ক'লে ফাৰনাজ নাৰ্গিছ কৰিম দুৱৰাৰ কথা, তেওঁ লিখক। ফাৰনাজে লিখি গ'ল মোৰ জীৱনৰ নোপোৱা নিলিখা কাহিনীবোৰ, তাৰেই ফলস্বৰূপে আপোনালোকৰ হাতত তুলি দিলোঁ মহাশ্বেতাৰ আচাৰ্য আত্মলিপি। All good things must come to an end, but before we wind up, I would like to take this opportunity to thank our chief guest Anuradha Baidu, Prashant Da, Moyuda and Dr. Sharma for taking out time from the busy schedule to be amidst us today in the inauguration launch ceremony function of my mother's autobiography. I thank the invited guest Aji Jetha Hise, Mauti Jetha Hito Bhakato Imankini Amar Madad Ase. This is like a great joy for me. Mohan Ase, Aunty Hot Ase, Amar Friends Ase, Imankini Amar Friends Jabjab Mati Silva Ase, Ata Working Day. তথাপিও তেওঁলোক আছে, আৰতি আন্টি আহিছে, তাৰপিছত মাম্বা আহিছে, অনিতম পূজাক মই মাম্বা বুলি কওঁ, এণ্ড শ্বি গট মি ফাৰনাজ উইচ ৱাজ আ ভেৰি ভেৰি ভাইটেল ইনষ্ট্ৰুমেণ্ট টু গেট দিছ অট'বায়'গ্ৰাফি ডান, চ' আই থেংক অল অফ ইউ। আজি অসম সাহিত্য সভাই এই ধুনীয়া ফলটো আমাক দিলে, সেইটো কাৰণে মই অসম সাহিত্য সভাই ইনচাৰ্জক মই কৃতজ্ঞতা জনাইছোঁ। আৰু
बाकी अमर कबार जो नाम ना आज गोटे प्रेस मीडिया इतना आज मीडिया सकते आज इतने मैं थैंक यू जाना और आई थिंक कवर एवरीथिंग बट कबार जो नाम ला ना जो आज इतना और माक आज अनुप्रेरित आज मार इन इम्पर्टेन्ट डे और ये समय कोविडर कल दिगदार हो भाई पातीम ना नपातीम कि उपस्थित हल यू बस्तु आम सांघातिक এটা ডাঙর কথা আর আজি সাকে মার পাবলিক ফাংশন এটা সাকে মায় লাস্ট করছো বলে মোকে এটা কইছে যে আর মই কেতিয়া পাবলিক ফাংশন আর নকর মোর বয়স হইছে সো আজি এটু দিন যে আপনা লোক আহিলে বড় ভাল পালো আর তাতে মই সামৰণি মারিছো থ্যাংক ইউ ওয়ান্স এগেইন এন্ড নাও আই হ্যান্ড ওভার টু আলিয়া অকমান রিফ্রেশমেন্ট আর সাহর ব্যবস্থা করছো আপনাকে প্লিজ হয় রসভঙ্গ নব বিখ্যাত বাঙালী লেখক শঙ্কর আপনাদের কিতাব পড়েছে শঙ্কর আর মামীর জীবনের একটা মিল আছে শঙ্করের দেউতাকর নাম আছিল উমানাথ আর যেটা দেউতাকে বিয়া পাতিলে যেগুলাকে বিয়া পাতিলে তেওঁর নামও উমা সেই কারণে শেষত গিয়ে যে এটা তেওঁলোকে উমা বলে কেনেকে মাতিব গতিকে নামটো সলনি করব মানে শঙ্করের মাকর নাম তো বিয়ার পিছত সলনি করেছে শঙ্করে কৈছে যে মায়ের বিয়া হয়ে প্রথম নিজের পিতৃপদত্ব নামটো হেরালে আর মামীর বিয়ার আগত নামটো আছিল ভন্টি এটা মামায় ভন্টি বলে কেনেকে মানে গতিকে সেইখানে তেওঁর নামটো ভন্টি হল আজিও তেওঁর নামটো ভন্টি বলে সবাই জানে ধন্যবাদ সকলকে ইয়াতে ধন্যবাদ দিব বিচাৰিছো আৰু সাহৰ ব্যৱস্থা কৰা হৈছে এই সভাখন সামৰি সকলোৱে যাতে সেইফালে আগবাঢ়িলে খুবেই ভাল পাওঁ ধন্যবাদ।